কেন্দ্ৰৰ কেলৰ শান্তি আলোচনা সম্পূৰ্ণ প্ৰেছ বিবৃতি যোগে ঘোষণা কৰিছে কেলৱে কেলৰে অচিৰে কেন্দ্ৰীয় চৰকাৰৰ শান্তি চুক্তিৰ কথা কেলৰ উপমুখ্য সেনাধ্যক্ষ সূৰ্য কুছৰ এই ঘোষণা শান্তি প্ৰক্ৰিয়াত বাধা দিব পৰা শক্তিক লৈ সজাগ থাকিবলৈ আহ্বান কেলৰ কমতাপুৰৰ জনতাই শীঘ্ৰে নতুন সূৰ্যোদয় দেখিব বুলি মন্তব্য কেলৰ পুনৰ জনাইছো যে কেলৰে শান্তি আলোচনা সম্পূৰ্ণ হৈছে কেন্দ্ৰৰ আৰু প্ৰেছ বিবৃতি যোগে ঘোষণা কেলৰে অচিৰে কেন্দ্ৰীয় চৰকাৰৰ শান্তি চুক্তিৰ কথা কেলৰ উপ মুখ্য সেনাধ্যক্ষ সূৰ্য কুছৰ এই ঘোষণা শান্তি প্ৰক্ৰিয়াত বাধা দিব পৰা শক্তিক লৈ সজাগ থাকিবলৈ আহ্বান কেলৰ কমতাপুৰৰ জনতাই শীঘ্ৰে নতুন সূৰ্যোদয় দেখা পাব বুলিও তেওঁ মন্তব্য আগবঢ়াইছে কেলৰে কমতাবাসী ৰাইজক ইংৰাজী নতুন বৰ্ষৰ সাদৰ সম্ভাষণ জনালোঁ এই নতুন বছৰটা কোচাজপুৰী জাতিৰ কাৰণে এক আশাৰ বতৰা কোচাজপুৰী জনগোষ্ঠীৰ দীৰ্ঘদিনীয়া যি সমস্যা সেই সমস্যা অহা ছাব্বিছ জানুৱাৰীৰ আগতে সমাধান হ'বলৈ গৈছে আৰু অধিক প্ৰতীক্ষাৰ অন্তত কেএলও আৰু ভাৰত চৰকাৰৰ মাজত সম্ভাৱ্য এক শান্তি চুক্তি হ'বলৈ গৈ আছে আৰু এই শান্তি চুক্তিৰ জৰিয়তে কোচ কমতাপক্ষীয়ে দীৰ্ঘদিন ধৰি বিচৰা পৃথক কমতাপুৰ ৰাইজৰ দাবী আৰু কোচাজপুৰী জনগোষ্ঠীৰ সমস্যা সমাধান হ'বলৈ গৈ আছে।